এতিয়া মই আপোনালোকক আৰু এটা কথা কলে আপোনালোকে মোক বেয়া নাপাব। ইমান দিন আমি কি কৈ আছিলো যে USTMৰ মালিক শিক্ষাবিদ হয়। Now a report has come from DC Karimganj যে তেওঁ OBCৰ চাৰ্টিফিকেট লৈছিলে ফলছলি, and then his certificate was cancelled by DC Karimganj. এটা ফলস OBCৰ চাৰ্টিফিকেট লোৱা মানুহজন শিক্ষাবিদ হব পাৰে নেকি? সো মই ডিটেইলছ মই নকওঁ, বাট কিৰেন কমিউনিটিৰ মেম্বাৰ হয় বুলি হি টুক এ OBC চাৰ্টিফিকেট, দেন পিপল ইনষ্টিটিউটেড কমপ্লেইন এগেইনষ্ট হিম, এণ্ড দেন DC কৰিমগঞ্জ আফটাৰ হিয়েৰিং এভৰিবডি কেনচেল দ্য OBC কাষ্ট চাৰ্টিফিকেট ইছ্যু টু দ্য জেণ্টলমেন। যে এজন যি মানুহে নিয়মতে OBC জালি চাৰ্টিফিকেট লোৱাৰ পিছত নেক্সট লাইনটো হ'ব লাগিছিল ক্ৰিমিনেল কেছ, দেট FIR ৱাজ নট ডান, নাও উই আৰ গোয়িং টু ফাইল দ্য FIR। সেইটো মেঘালয়ৰ পৰা মোক বহুত মানুহে কৈ আছে, কিন্তু মেঘালয় চৰকাৰৰ কথাত মই সোমাব খোজা নাই। কিন্তু এইটো এটা ইণ্টাৰেষ্টিং, যিবিলাক মানুহে ইমান দিনে চাৰ্টিফিকেট দি আছিলে যে ইমান ডাঙৰ শিক্ষাবিদ এডুকেশ্যনেলিষ্ট, এতিয়া ওলাইছে যে OBCৰ ফলছ চাৰ্টিফিকেট লৈছিলে, এণ্ড দেন হিজ চাৰ্টিফিকেট ৱাজ কেনচেল বাই দ্য DC। DC-য়ে কেনচেল কৰিলে কিন্তু FIR-খন ফাইল নকৰিলে। নিয়মতে ফলছ চাৰ্টিফিকেট ল'লে FIR হ'ব লাগে। এতিয়া মই DC-ক কৈছো যে ফাইল এণ্ড FIR। গতিকে ইমান যিবিলাক মানুহে মোক এটেক কৰি আছে নহয়, তেওঁলোকে একচুৱেলি নিজকে নিজে এটেক কৰি আছে, গম নোপোৱাকৈ নিজৰ জাতিটোক এটেক কৰি আছে, অসমৰ ভৱিষ্যতটোক আক্ৰমণ কৰি আছে ক'ব নোৱাৰাকৈ। যেতিয়া পুলিং বুথ ৱাইজ আপোনালোকে ডেটা পাব কেনেকে ডেমগ্ৰাফি পৰিৱৰ্তন হৈ গৈ আছে গৈ আছে গৈ আছে, আচৰিত হৈ যাব। 21,000 পুলিং বুথত, 28,000 পুলিং বুথৰ 19,000 ডেমগ্ৰাফি পৰিৱৰ্তন হৈছে।